নমস্কার, মই রাহুল। বাট আপোনালোকে যোনখন ছুটি ছবি চাবলৈ গৈ আছে, মই এক্টিং কৰা নাই কিন্তু ডাইৰেকশ্যন কৰিছোঁ। আপোনালোকে যে দেখা পাই আছে মোৰ পিছফালে, ইহঁতে কৈছে গোটেইকেইজন নতুন ল'ৰা আৰু আছে ইহঁতৰ, বাট মোৰ ঘৰত আহিব নোৱাৰিলে। একচুৱেলি মই এডিটিং আৰু ডাইৰেকশ্যন মই কৰিছোঁ। মই আশাবাদী ছুটি ছবিখন ভালেই হৈছে, গতিকে আপোনালোকে চাওক। বেছি কথা নকওঁ, বাকী খালি আপোনালোকে এটা কমেণ্ট কৰিব আৰু যদি ভাল লাগে লাইক শ্বেয়াৰ আপোনালোকে জানাই কৰি দিব। বাকী ছবিখন চাওক। বা ও বা, উঠাছো তুমি? মার খং উঠিছে? ৰিমি, তই ফ্ৰী আছ নেকি? নহয়, মানে মই অলপ দোকানলৈ যাব লগা আছিলে, কিবা কিবি বস্তু ল'ব লগা আছিলে। অঁ ঠিক আছে, তেতিয়াহ'লে তই এতিয়াই আহ, মই ওলাইছোঁ যাবলৈ। অঁ অঁ, তই আমাৰ ঘৰলৈ আহিবি হা। অঁ দিয়া দিয়া। অঁ আহিলা? দাদা, এই চেনেল চাব লগা আছিলে। চাই লোৱা, ইয়াতে আছে। চয়নিকা চাচোন এইযোৰ। অঁ বেয়া লগা নাই। কিমান বা দাম? মোৰ জোখত হ'ব জানো এইযোৰ? হ'ব চাগে, চাই লোৱাচোন। অঁ কৌশিক, সোনিকাক বহুদিন দেখা নাই, ক'ত বা গৈছে তাই? তাইক আমো দেখা নাই, ক'ত বা গৈছে তাই? কৌশিক, সোনিকাই জানো মোৰ প্ৰস্তাৱ একচেপ্ট কৰিব? কৰিব ৰাজ, কিন্তু তই অলপ চেঞ্জ হ'ব লাগিব। অঁ ৰাজ, তই অলপ চেঞ্জ হ'ব লাগিব। আহিছে,
আইছে আইছে রাজ কোন চয়নিকা কি চয়নিকা আছে চয়নিকা কত গেছিলা তো কিয় লাগে একচুয়ালি সিদিনার কথাটোৰ বাবে তুমি মোক বেয়া পাইছা নেকি ইয়াতে ভাল পোৱা বেয়া পোৱা কথা মোৰ পৰা আহিছে মচোন তোক সিদিনাখনে গৈছিলে ভাল নাপাওঁ বুলি চয়নিকা যাওঁ বলা ৰবা চয়নিকা তুমি মোক বুজিবলৈ চেষ্টা কৰা ডণ্ট আছ মি তুমি মোক এনেকৈ টাচ কৰিবলৈ চেষ্টা নকৰিবা আৰু যদি সদায় এনেকুৱা কৰা মই দেউতাৰ ঘৰত ক'বলৈ বাধ্য হ'ম দেউতাক ক'বা কি কৰিব তোমাৰ দেউতাই মোৰ পাপাৰ নাম শুনিলে গোটেই গাঁও পিঠা যায় যাও এয়া ময়ো পঢ়িয়ে আছিলোঁ ঐ শুনাচোন তোৰ লগত কথা এটা আছিলে অ' বেয়া নোপোৱা যদি কাইলৈ ৰাতিপুৱা আমাৰ ঘৰলৈ আহিবিচোন চয়নিকা অ' চয়নিকা আজি যে তোক ৰোমান্টিক ৰোমান্টিক লাগিছে কিয় কেচটো কি তোক মানে কিবা এটা কথা ক'ব লগা আছিলে মানে কি মানে মানে কৈ আছ কচোন কি কথা মানে তোক কেনেকে কওঁ কথাটো কি হ'ল মোক ক'বলৈ তোৰ ইমান চিন্তা কৰিব লাগেনে নহয় অ মানে তোক কথাটো কেনেকে কওঁ তাকেই লাগিব পাৰ নাই কিনো ইমান ডাঙৰ কথা মোক ক'বলৈ তোৰ ইমান চিন্তা লাগিছে যে মানে সেই পৰহি দিনাখন যে লগ পাইছিলোঁ ল'ৰা এজন কি নাম আছিলে তাৰ অঁ দিগন্তৰ কথা কৈছে অঁ অঁ দিগন্ত মানে ল'ৰাজনক মই হ'ব হ'ব মই বুজিছোঁ একচুৱেলি ল'ৰাজনক কোনো ভাল পোৱা নাই কি সঁচা মই এবাৰ কৈ চাব পাৰোঁ তই কৈ চাবিচোন ঠিক আছে মই এতিয়া গৈ থাকোঁ অঁ তই কিন্তু গৈ পাবিলাক ফোন কৰিবি দেই ঠিক আছে হ'ব অঁ দিয়া দিগন্তদা কিবা কৰি আছিলা নেকি নাই মানে কিবা অলপ কথা আছিল তোমাৰ লগত মোক লগ কৰিব পাৰিবা নেকি অঁ অঁ ঠিক আছে অঁ অঁ ঠিক আছে তুমি মোক আবার ভাল পাওঁ বুলি কোৱা তুমি কি কৈছা
আৰু মোৰ লাইফত এতিয়া কোনোবা বেলেগ আহিছে এয়া দি কণ্ঠ কি তুমি মানে মোৰ লগত এনেকুৱা কৰিলা হাত এৰি দিয়া বুলি কৈছো নিদিওঁ হাত এৰি দিয়া বুলি কৈছো নিদিওঁ বোলা Did it out in all